নমস্কাৰ বন্ধুসকল, গুড ফৰ ব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকক আজি এনেকুৱা এটা ভিডিঅ' দেখুৱাবৰ কাৰণে গৈ আছোঁ, চ' ভিডিঅ'টো চাই আপোনাৰ গাৰ নোম শিয়ৰি উঠিব। চ' ভিডিঅ'টো চাই থাকক, আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ন'টিফিকেশ্যন বেল আইকনটো দবাই ৰাখিব, আৰু যিমান পাৰে সিমান ভিডিঅ'ৰ লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব। চাই থাকক, আৰম্ভ কৰিছোঁ। বন্ধুসকল, আমাৰ ঘৰতে এজোপা নাৰিকল গছ আছিলে, উচ্চতা প্ৰায় 80-85 ফুট। চ' গছজোপা ইমানেই ওখ আৰু কিনাৰতে মোৰ ঘৰৰ এটা বাউণ্ডেৰী মৰা আছিলে, য'ত আপোনাৰ খুঁটা পকা খুঁটা আছিলে, একেবাৰে কিনাৰতে 6-7টা পকা খুঁটা আছিলে আৰু এটা ভীম ঢালি থোৱা আছিলে। একো অনিষ্ট নোহোৱাকৈ মই এজন মানুহৰ লগত কথা পাতিলোঁ যে মোৰ নাৰিকল গছজোপা কাটি দিব লাগে, কাৰণ এই গছজোপা তলত যেতিয়া ঘৰটো বনাই দিয়া যাব, তো গোটেই টিং হওক খুঁটা হওক চব পাত পৰি পৰি নষ্ট কৰি দিয়ে। এতিয়া কথাটো হ'ল, সেই গছজোপা লগত কথা পাতিলোঁ, মাত্ৰ 1500 টকাত ইমান ওখ এজোপা গছ কাটিবৰ কাৰণে তেখেতে মোৰ লগত কথা পাতিলে। মই একেষাৰে ক'লোঁ যে আপোনাক 1500 নালাগে, মই 2000 টকা দিম, কিন্তু মোৰ এটা খুঁটাও ভাগিব নালাগিব। চ' ইয়াত দেখিছে ছাইডতে খুঁটা আছে। বলকচোন, ভিডিঅ'টো যোগেৰে চাওক বা আমিও চাওঁ, একো অনিষ্ট নকৰাকৈনো কেনেকৈ তেওঁ গছজোপা কাটে। চাই থাকক, শেষলৈকে চাব, স্ক্ৰিপ্ট নকৰাকৈ চাব, তেতিয়াহে আচল ঘটনাটোৰ বিষয়ে জানিব পাৰিব। বটি তললে নাযাব, এফালে আহক। বন্ধুসকল, ইতিমধ্যে আগৰ অংশ যিখিনি পাত আছিলে সেইখিনি কাটি হৈছে, তো সেইটোৱে বেছি ভয়ংকৰ। সেই জেগাত উঠি পেলাই কামটো কৰাটোৱে বেছি ভয়ংকৰ কাম হয়। এতিয়া শেষৰ অংশখিনি আপোনালোকে চাবলৈ পাব, সেইটো কাৰণে স্ক্ৰিপ্ট নকৰাকৈ চাব, শেষলৈকে চাই থাকিব ভিডিঅ'টো, তেতিয়াহে আচল কাহিনীটো ইয়াৰ বুজিবলৈ পাৰিব। যিসকলে আমাৰ চেনেলটো চাই থাকে, আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেখেতলোকে ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেল আইকনটো দবাই ৰাখিব, তেতিয়া আমাৰ ভিডিঅ'বিলাক আপোনালোকে খুব সোনকালে পাই যাব। চাই থাকক, শেষলৈকে চাব। বন্ধুসকল, ওপৰ অংশ ইতিমধ্যে শেষ হৈছে, এতিয়া মানুহজনে ৰছী বান্ধি আছে, কাৰণ গছজোপা টুকুৰা টুকুৰকৈ পেলাব লাগিব, নতুবা 80 ফুট ওপৰৰ পৰা যেতিয়া তলত পৰিব, চ' খুঁটাবিলাক তলত থকা ভগাটো একেবাৰে খাটাং, সেইটো কাৰণে তেখেতে টুকুৰা টুকুৰকৈ গছৰ ওপৰত ওলমাই দিব বুলি কৈছে। কেনেকৈনো ওলমাই দিয়ে চাওঁচোন, আপোনালোকেও চাওক, ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে গোটেই বস্তুটো বুজি পাব। এতিয়াই আহিছে আচল ভিডিঅ'টোৰ মূল কাহিনী আহিছে, চ' মানুহজন তললৈ নামি আহিছে, এতিয়া চাব তেখেতে তলত টুকুৰা টুকুৰকৈ কাটিব, ভিডিঅ'টো চাই থাকিব, শেষলৈকে চাব। বন্ধুসকল, এটা নিৰ্দিষ্ট স্থানত, সেই জেগাতে যি জেগাত মানুহজন আছে বহি গছজোপাত, সেই জেগাতে বোলে কাটিব, আৰু কাটিবৰ কাৰণে এডাল বাঁহ বান্ধি লৈছে, তাতে বহি লৈ
গছজোপাত সেইখিনিতে টুকুৰা কৰিব আৰু টুকুৰাটো তললৈ ওলমাই দিব। ভিডিঅ'টো চাই থাকিব, আহি আছে শেষৰ অংশ, তো চাই থাককচোন কেনেকৈনো তেখেতে টুকুৰা কৰাৰ ওপৰত। ইতিমধ্যে কটা আৰম্ভ কৰিছে, এয়া চক তেখেতে জোখ মাখ লৈ কাটি আছে। চক যিমান পাৰোঁ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ, আৰু ইতিমধ্যে কৈছে তেখেতে সেইটো অংশত কাটিলে আৰু এতিয়া মানুহজনে ওলমাই দিব এটুকুৰা, আৰু ওলমাই দিয়াৰ আগমুহূৰ্তত তেখেত তললৈ বোলে নামি আহিব। সেই নামি অহাটো আমিয়েই কৈছোঁ যে তেখেত নামি আহক, তাৰপিছত ইয়াৰ পৰা ৰছীৰে টানি ওলমাই দিম আমি বুলি কৈছে, আৰু আমিয়ে নামি আহিবলৈ কৈছোঁ কাৰণ ইমান ৰিস্ক ল'বলৈ প্ৰয়োজন নাই। গতিকে চাই থাককচোন ভিডিঅ'টো শেষলৈকে। তেখেতে ওপৰৰ পৰা কৈছে আৰু অকণমান বোলে কাটিব লাগিব, সেইটো কাৰণে তেখেতে কাটি আছে। এই সময়তে বহুত ভয় লাগিছে কাৰণ গছজোপা যদি কিবা কাৰণত আগটো ভাগি পেলাই পৰি যায় মানুহজনৰ কি অৱস্থা হ'ব, উপায় নাই। আপোনালোকেও আশীৰ্বাদ কৰিব যাতে একো নহয় মানুহজনৰ। শেষ হৈছে বুলি কৈছে, এতিয়া তেখেত তললৈ আকৌ নামি আহিব। তোমাৰ ভৰি ফালে আছে নেকি? সেইফালে সেইটো চাইডে, ইটো চাইডে, ইটো চাইডে। যিডাল বাঁহ বান্ধি লৈছিলে সেই বাঁহডাল বোলে খুলি তললৈ পেলাই ল'ব লাগিব, বহুত ৰিস্কি কাম। কথাটো হ'ল মইতো নোৱাৰোঁ, মোৰ এইটো কৰাৰ কোনো সাহস নাই। তেখেতে কৰি নামি আহিছে তললৈ। দুৰ্ভাগ্যবশতঃ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, আগটো আমি টানি পেলাই দিবলগীয়া, তলত ওলমাই দিবলগীয়া হ'ল কাৰণ ময়ো আৰু ৰছী ধৰিবলগীয়া হ'ল, মোবাইল ধৰিব নোৱাৰিলোঁ। এতিয়া তেখেতে ওপৰত গৈ ফোনত কথা পাতি আৰু গছ কাটিব। তো ভিডিঅ'টো শেষলৈকে চাব, স্ক্ৰিপ্ট নকৰাকৈ চাব, আৰু যিসকলে আমাৰ ভিডিঅ'বিলাক চাই ভাল পায় তেখেতলোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিসকলে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কিন্তু কৰি লওক, আৰু ভাল ভাল ভিডিঅ' আপোনালোকে পাই থাকিব। শেষলৈকে চাই থকাৰ কাৰণে সকলোকে কৈছোঁ, পুনৰবাৰ কৈছোঁ বহুত বহুত ধন্যবাদ। আৰু অলপমান বাকী আছে, চাই থাকিব। বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিসকলে আমাৰ চেনেলটোত এতিয়াও চাই থাকে ভিডিঅ'বিলাক কিন্তু ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু নটিফিকেশ্যন বেল আইকনটো দবাই ল'ব। শেষত পুনৰ কৈছোঁ ধন্যবাদ।